সিডিত ইউপিএল প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম মনোনয়ন পত্ৰ দাখিল কৰিব আৰু ইতিমধ্যে তেখেতে সমদল কৰি জিলায়ুক্তৰ কাৰ্যালয়লৈ ৰাওনা হৈছে আৰু লগতে আছে বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো, মন্ত্ৰী অশোক সিংঘালৰ লগতে সাংসদ ফণীভূষণ চৌধুৰী আছে তেখেতৰ লগতে। গতিকে দীঘলীয়া শাৰী নাচি বাগি সকলোৱে আনন্দ মনেৰে মনোনয়ন পত্ৰ দাখিললৈ তেওঁলোকে ৰাওনা হৈছে। দীঘলীয়া শাৰী আৰু তেওঁলোকে কাজলগাঁৱত থকা ষ্টেডিয়ামৰ পৰা তেওঁলোকে সমদল কৰি ওলাইছে আৰু কিছু সময় পিছতে তেওঁলোকে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈ তেওঁলোকে আনুষ্ঠানিকভাৱে মনোনয়ন পত্ৰ দাখিল কৰিব। গতিকে এই মুহূৰ্তত মন্ত্ৰী অশোক সিংঘল ডাঙৰীয়া আছে, মই তেখেতসকলৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। ছাৰ কি ক'ব? মনোনয়ন পত্ৰ দাখিল ভাল পৰিৱেশ আছে, ৰাইজে হিল্লোল ভাঙি ওলাই আহিছে আৰু এই পৰিৱেশত মই ভাবোঁ যে মিত্ৰজোঁটৰ প্ৰাৰ্থী চিডলিক সমষ্টিত বহুত ভোটৰ ব্যৱধানত যেনেকৈ অসমৰ বিভিন্ন উপনিৰ্বাচনত জিকিব, ইয়াতেও জয়লাভ কৰিব। BPF এইবাৰ কেনে পজিশ্যনত থাকিব, প্ৰত্যাহ্বান কিবা? কোনো দল কোনো ফেক্টৰ নহয়, ৰাইজে মন ঠিক কৰি লৈছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাত মজবুত কৰিবলৈ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰা ভাল কামৰ শলাগ ল'বলৈ, মুখ্যমন্ত্ৰীয়ে কৰা ভাল কামৰ বাবে ধন্যবাদ দিবলৈ মিত্ৰজোঁট প্ৰাৰ্থীক জয় কৰিব। মোৰ সৈতে চিডলি UPPL প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম আছে, কি ক'ব মনোনয়নৰ প্ৰাকখনত কি মন্তব্য কৰিব? এতিয়াতো মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে সকলো ৰাইজে দলে বলে হিলডল ভাঙি পেলাই উপস্থিত হৈছে আৰু এতিয়া ইয়াত ক'বলগীয়া নাই কোনোবা যে ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিব, ইয়াত কোনো কথাই থাকিব নোৱাৰে। এইদৰে তেওঁলোকে সমদল কৰি ওলাইছে আৰু কিছু সময় পিছতে জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈ উপস্থিত হ'ব আৰু তেওঁলোকে এই মনোনয়ন পত্ৰ দাখিল কৰিব আৰু দেখা গৈছে বৃহৎ তেওঁলোকৰ সমদল আৰু এই সমদল কৰি তেওঁলোকে তেওঁলোকৰ এই যি মনোনয়ন দাখিল পৰ্ব সেয়া চলাইছে। মই সেয়া দৃশ্য দেখুৱাইছোঁ আৰু আৰু এইদৰে আজিৰ দিনটোত দেখা গৈছে এক উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে আৰু যি নিৰ্বাচনী প্ৰক্ৰিয়া, নিৰ্বাচনী প্ৰক্ৰিয়াৰ মাজতে আজি হৰ্ষোল্লাসৰ মাজেৰে এই নিৰ্বাচনী প্ৰক্ৰিয়া চলিছে আৰু আজি যিহেতু মনোনয়ন দাখিল পৰ্ব হ'ব, ইয়াৰ পিছতে নিৰ্বাচনী প্ৰচাৰ কাৰ্য তুংগত উঠা পৰিলক্ষিত হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play ষ্টৰতো পাব এই News18 এপ।